लाइट चला लो है আমি নথৈ সুখী হৈছোঁ, আমি আনন্দিত হৈছোঁ, সকলো ৰাইজে আনন্দ উপভোগ কৰিছে, আজি এই স্থানটো বৈকুণ্ঠপুৰীলৈ পৰিণত হৈছে, সেইটোৱেই আৰু সকলো ৰাইজে এই তিনিদিন ইয়াত এই বৈকুণ্ঠপুৰী হিচাপে তুলি লয় তাকে কামনা কৰিছোঁ। আমাৰ ইয়াত তিনিদিন থাকিব, তেখেত শৰণ ভজন হ'ব আৰু আমাৰ বিভিন্ন কাৰ্যসূচী আছে, তেনেকৈ অংগীয়া নাট আছে, ভাওনা আছে, দিহানামৰ দল আহিব, তেওঁলোকৰ দিহানাম প্ৰদৰ্শন কৰিব আৰু বিশেষকৈ দিহানামৰ সম্ৰাট কমলা গগৈ ৰাখি দিহানামৰ টোপোলা আছে, আমাৰ 10 তাৰিখে তেওঁলোকে দিহানামৰ পৰিৱেশন কৰিব, সেইখিনি কাৰ্যসূচী আমাৰ আছে। আজি মোৰ সঁচাই জীৱনত খুব ভাল লাগিছে, বহুদিনৰ পৰা মানে মনতে সাঁচি থোৱা এটা আশা পূৰণ হৈছে আৰু বহুত কষ্টৰে ব্যৱসায় কৰিছিলোঁ একদম কম পুঁজিৰে, আজি এইখিনি নিজক উন্নতি কৰি কিনে সমাজখনকো অলপ উন্নতি কৰোঁ বুলি মনতে আশা এটা আছিলে, সেইকাৰণে ৰাইজক ব্যক্তিগত হিচাপে কাকো দিব নোৱাৰিলোঁ, ৰাজহুৱাকৈ গাঁওখনক নামঘৰ এটা দিবলৈ মনতে স্থিৰ কৰিলোঁ।
সত্ৰাধিকাৰ মাজুলীৰ পৰা আহিছে, তিনিদিন থাকিব, কাইলৈ শৰণ দিব, শৰণ ভোজন, আৰু পৰহিলৈও তেখেতে বিদায় কৰিব। আলোচনা আহিব আমাৰ ডিব্ৰুগড় কানৈ শশীকান্ত শইকীয়া ছাৰ আহিব মুকলি সভাত। লগতে এইখিনিতে এটি বিশেষ ঘোষণা, আজি ইতিমধ্যে আজি পোপনাৰী আমগুৰি নামঘৰ প্ৰাংগণত ইতিমধ্যে তিনিদিনীয়া আধ্যাত্মিক বাহৰ আৰু নামঘৰ উন্মোচনৰ মণিকূট উদ্বোধনী এই অনুষ্ঠানটি সঁচাকৈ এটা আধ্যাত্মিক পৰ্বলৈ ৰূপান্তৰিত হৈছে। আৰু বিশেষকৈ এই অনুষ্ঠানটোত তিনিদিনীয়া কাৰ্যসূচীত বিশেষকৈ শৰণ ভজন পৰ্বৰ লগতে বিশেষকৈ এক ধৰ্মালোচনী সভা অনুষ্ঠিত হ'ব, স্মৃতি গ্ৰন্থ উন্মোচনী কাৰ্যসূচী হ'ব। বিশেষকৈ স্মৃতি গ্ৰন্থ উন্মোচনৰ কাৰ্যসূচীটোৱে অঞ্চলটোৰ বিশেষকৈ নামঘৰটোৰ এক ইতিহাস দলিল হিচাপে স্বাক্ষৰিত বহন কৰিব অনাগত দিনত ভৱিষ্যতত। আৰু এই নামঘৰটোৰ যিটো ঐতিহ্য, সেই ঐতিহ্য নিশ্চয় অনাগত ভৱিষ্যতত নিশ্চয় বৰ্তি থাকিব, এই আশাৰে আমি নদী ক'ব পাৰোঁ। আৰু বিশেষকৈ দাতা ভৈৰৱ লাহনে এই অঞ্চলটোৰ ৰাইজৰ কাৰণে আধ্যাত্মিক দৰ্শনটোক আগুৱাই লৈ যোৱাৰ কাৰণে যি অহোপুৰুষাৰ্থ চেষ্টা কৰিলে, তেখেতৰ লগতে আৰু কেইবাগৰাকীও সচেতন ব্যক্তিয়ে এই নামঘৰটোৰ নিৰ্মাণৰ ক্ষেত্ৰত যথেষ্ট মুখ্য ভূমিকা গ্ৰহণ কৰিছিল। আৰু তেখেতসকলৰ আশাবাদী প্ৰচেষ্টাত আজি এই নামঘৰটি উন্মোচন হৈছে। আৰু তেখেতসকলৰ প্ৰচেষ্টাত যাতে এই নামঘৰটোৰ যোগেদি উঠি অহা প্ৰজন্মক আধ্যাত্মিক দৰ্শনৰ যোগেদি নিশ্চয় এটা মাত্ৰা প্ৰদান কৰিব, এই আশাৰে আমি নদী ক'ব পাৰোঁ। আধ্যাত্মিক চিন্তাৰ ওপৰত বিশেষকৈ ধৰ্ম, সমাজ, সংস্কৃতি তথা সমাজ ব্যৱস্থাত এই ব্যৱস্থাৰ সম্পৰ্ক